পিতা পুত্ৰৰ প্ৰণিপাত কৰিব গ্ৰহণ। চিৰঞ্জীৱী ভৱ অথা বাছা। পিতা বাছা প্ৰকৃতিৰ নিয়ম মতেই সংসাৰী লীলা নীতি নীতি গৈছে আগুৱাই। তথাপিও পিতা চৰাচৰ জগতৰ সমস্ত জীৱই অধৰ্ম আচৰিছে সৰ্বদা। শুনা শুনা পিতা, কামনা সিক্ত হওঁ বিহগী বিহগী গণে বিৰিখৰ ডালে পৰি নানা গীত গায়। আৰু শুনা পিতা, পুষ্পৰ ওপৰে শুনা অজস্ৰ ভ্ৰমৰৰ গুঞ্জ। আৰু মই পিতা অপূৰ্ণ নয়নে এই সকলোবোৰ কৰিছোঁ দৰ্শন। কিয় পিতা, নাই নেকি প্ৰয়োজন মোৰ এই সংসাৰত? নাপাম নেকি বিচাৰি মই জীৱন সংগী এই ত্ৰিভুৱনৰ মাজে একাত্মভাৱে প্ৰত্যক্ষ কৰিবলৈ তুয়ো প্ৰকৃতিৰ এনে বিমোহিত ৰূপ? বাছা মদন, তোমাক স্বজন কৰাৰ উদ্দেশ্য অতিকে মহান। পিতা সময়ৰ পুতত মনুষ্য জাতিৰ মাজত হিংসা বিদ্বেষ ঘৃণা ভাৱ বৃদ্ধি পাব আৰু সৃষ্টি ধৰ্ম স্থবিৰ হৈ কালৰ গতি ৰুদ্ধ কৰিব। পিতা সেই সময়ত তুমি জীৱকুলৰ মাজত প্ৰেম ভাৱ জাগ্ৰত কৰি সৃষ্টিৰ কৰ্ম তুমি কৰিবা সহায়। কিন্তু পিতা অকলে জানো এই কাম কৰাটো সম্ভৱ? সম্ভৱ পিতা, সম্ভৱ বাছা সম্ভৱ। তোমাৰ সহায়ৰ বাবে মোৰ সহায়ৰ বাবে বসন্তক নমাই আনিছো এই ধৰাৰ পক্ষলৈ। বসন্তৰ আগমনে প্ৰকৃতি ন ৰূপে উঠিব উঠলি। আৰু বাছা পিতা, অপূৰ্ণ হৃদয়ৰ পূৰ্ণতা প্ৰাপ্তিৰ বাবে তোমাৰ এই কন্যা ৰত্ন, মোৰ এই কন্যা ৰত্ন সন্ধ্যাই ব্যাকুলতাৰে তোমাৰ বাবে কৰিছে অপেক্ষা। আৰু বাছা পিতা, সেই কন্যাৰ সমী হ'ব তোমাৰ শুভ পৰিণয়। হে পিতা, কামনা বাসনাহীন এই ৰুক্ষ অন্তৰত নুঠে যদি পিতা, নুঠে যদি বাসনাৰ প্লাৱন, তেন্তে কিবা দৰে স্বধৰ্ম মই কৰিম পালন। তাৰো অচিৰেই মই কৰিম ব্যৱস্থা। পিতা, খন্তেক তুমি অপেক্ষা কৰা বাছা। ভাল পিতা। সন্ধ্যা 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 সন্ধ্যা, কোন সেই সুন্দৰী ৰমণী যিয়ে মদনৰ বাবে কৰিছে অপেক্ষা? আহা আহা হে সন্ধ্যা, আহা। অপূৰ্ণ নয়নে অকাতৰে বিচাৰিছো মই কেৱল তোমাৰ দৰ্শন। আহা আহা সন্ধ্যা সন্ধ্যা, আহা প্ৰিয়া। ৰুক্ষ হৃদয় মোৰ অতিকে অস্থিৰ, শ্ৰাৱণৰ প্লাৱনে তুমি কৰাহি জীপা। বাছা মদন, পিতা, বাছা মদন, আহা পিতা। উন্মাদন নামে এই হৰাখন মই তোমাক কৰিছো অৰ্পণ। উন্মাদন, দিয়া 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 পিতা। বাহ পিতা। বাছা মদন, পিতা, হৰখন ৰোচন মোহন মোহন ওখন
আৰু মাৰণ মাৰণ এই পঞ্চহৰ মই প্ৰদানিলো তোমাক। দিয়া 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 পিতা। শুনা বাছা, পিতা পৃথিৱীৰ সমস্ত জীৱ জগতে নালাগে, নাৰায়ণ ৰুদ্ৰ আৰু মোকো যদি এই হৰ তুমি কৰা নিক্ষেপ, অহ তেন্তে এই হৰে বশৱৰ্তী কৰিব পিতা আৰু কিৰত নামেৰে এই তীব্ৰ বেগী পক্ষী তোমাৰ এই বাহন ৰূপে মই কৰিছো প্ৰদান। বাছা মদন, কোৱা পিতা। বহুপৰ হ'ল অহ কন্যা সন্ধ্যা ঘেৰি অহা মই কাননৰ মাজে যাওঁ মই সন্ধ্যাৰ পক্ষে, নহ'লে সন্ধ্যা মোৰেই অন্বেষণত আহিব এই স্থানে বাছা। ভাল ভাল পিতা। পিতা পিতা কোন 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 তুমি সুন্দরী রমণী, বিশ্বৰ সমস্ত সৌন্দৰ্য তুমি কায়াত কৰি ধাৰণ, মদনৰ সন্মুখত আহি বিচাদৰীখন। কোৱা কোৱা দেৱী, কোন তুমি, কিবা পৰিচয়? প্ৰজাপতি তনয়া, নাম মোৰ সন্ধ্যা। সন্ধ্যা হয় দেৱ, প্ৰকৃতিৰ লীলাভূমিত কৰি বিচৰণ, অ। অপূৰ্ণ হৃদয়েৰে কটাইছো জীৱন। হে ব্ৰহ্মানন্দী, অপূৰ্ণ হৃদয় তোমাৰ ঠিক মোৰ দৰে। নুবুজিলো দেৱ। শুনা তেন্তে দেৱী, ময়ো নৰতনু ধৰি পঞ্চমুখীৰ কৃপাত একক হৃদয়েৰে কটাইছো জীৱন। গতিকে কোৱা কোৱা সন্ধ্যা, পানী গ্ৰহণ কৰি মদনৰ কৰিবানে ধন্য তুমি মোৰ জীৱন? লোৱা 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 সন্ধ্যা, গ্ৰহণ কৰি পানী মদনৰ আলিংগনি দিয়া তুমি মোক প্ৰেমৰ মধুৰ পৰশ। সন্ধ্যা লোৱা লোৱা, গ্ৰহণ কৰি পানী মদনৰ আলিংগনি দিয়া তুমি মোক প্ৰেমৰ মধুৰ পৰশ। সন্ধ্যা দেৱ সন্ধ্যা সন্ধ্যা, মদনৰ হৃদয়ত খানি উন্মাদনাৰ সমীৰ, অকস্মাত তুমি গলা তৰি মোৰ তৃপ্ত বাসনা হঠাৎ হৈছিল তৃপ্ত। ৰবা ৰবা সন্ধ্যা, ময়ো যাম তোমাৰ সঙ্গে। অনিমাদন হৰাখন পঞ্চবা আৰু এইটো তীব্ৰ বেগী কিৰত পক্ষী, পিতাই মোকেই দিব্য শক্তি কৰিলে প্ৰদান। কিন্তু সঁচাকৈ ইমান শক্তিশালী হয়নে এই পঞ্চবান? পৰাভূত কৰিব পাৰিমনে মই জিতেন্দ্ৰিয়জনক? কি কৰো অন্তৰৰ কৌতূহল মোৰ বাঢ়িছে দুগুণে। এফালে সন্ধ্যা, আনফালে এই পঞ্চবান, কি কৰো মই? নাই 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 নাই, আজিয়েই মই পঞ্চবানৰ কৰিম পৰীক্ষা। কিন্তু কাৰ ওপৰত কৰিম পৰীক্ষা? কাৰ ওপৰত কৰিম পৰীক্ষা? পিতা, পিতাই তোমাক এই দিব্য শক্তি কৰিলে প্ৰদান। গতিকে পিতৃৰ ওপৰতেই কৰা হওক পৰীক্ষা আজি এই পঞ্চবানৰ। বলা কিৰত।
পিতা আই অলিখিতে লভিলো আজি মদনৰ দৰিখন আই ধন্য হল সন্ধ্যাৰ জীৱন কিন্তু পিতা আই কিয় জানো আজি চকুৰ আগত দেখো সাক্ষাতে না অমংগল আই অপিতা কঁপি উঠে বাৰে বাৰে মোৰ দক্ষিণৰ নয়ন নাজানো পিতা নাজানো কিবা অমংগল আহে জীৱনলৈ আই সন্ধ্যা পিতা চিন্তা নকৰিবি আই একক দুৰ্বল মনে স্থান পাইছে মাথো অনাহুত চিন্তা পিতা বলাই আমি বিষাটো দূৰ কৰিবৰ বাবে কিছু কথা কৰোগৈ আলোচনা বলক পিতা বলাই সৌৱা নিৰ্জন স্থানত আলাপত মগন পিতা প্ৰাণৰ প্ৰেয়সী মোৰ সন্ধ্যাৰ সমে উত্তম এই স্থানতেই কৰা হওক বানৰ পৰীক্ষা উত্তম এই স্থানতেই কৰা হওক আজি বানৰ পৰীক্ষা পিতা পিতা পৰম আনন্দকাৰী অনিল প্ৰভা বিচিত্ৰ সুবাস আনে কহিয়াই পিতা হিমদ্ৰেক তনুত দীপকৰ আভচেন দিছে ছটিয়াই হওয়া পিৰিখত বিহগীৰ মধুৰ আলাপ পিতা বিচিত্ৰ বাংময় দেখিছো চৌপাশে হে পিতা নকৰিবা চিন্তা তুমি কুসুম সজ্জিত উন্মাদনে জুৰি তুমি দিয়া হৰখন পুষ্প ধনুখৰ পৰীক্ষাৰ হেতু প্ৰহাৰিলো মই কি কলা দে যি বানে দগ্ধ কৰে জিতেন্দ্ৰজনক সেই বান প্ৰসাৰিলা তুমি পিতৃৰ দেশত নহবনে কলুষিত পিতৃৰ যক নাই সন্ধ্যা নকৰিবা চিন্তা তুমি দেৱ সত্যতা পৰীক্ষা মাথো এয়া পিতৃবাক্য দেৱ আৰু হয় যদি কিবা অথন্তৰ নকৰিবনে ক্ষমা পিতাই মোক নিজ পুত্ৰ বুলি নিজৰ দেৱ এয়া চোৱা পুনবাৰ উন্মাদনে জুৰি মোহন বান পিতৃৰ দেহলৈ মই কৰিছো নিক্ষেপ পৰীক্ষা হওক নাই দেৱ পৰীক্ষা হওক আজি দিব্য শক্তিৰ পিতা এয়া তই কি কাম কৰিলি পাছা মদন পহৰি মোহন বান মোৰ দেহলৈ অলক্ষিতে কম ভাৱ মোৰ কৰিলি জাগ্ৰত ইমান সুন্দৰ এই প্ৰকৃতিৰ ৰূপ সগননি পুষ্প ফুলি উঠে হঠাৎ কিবা কৰি লুপ্ত আজি গগনি মধ্যত চন্দ্ৰমাৰ কিৰণে আজি জ্যোতিৰ্ময় চৌপা
মন্দাকিনীৰ মাজেৰে তুলি তৰংগ বিশাল লাস্যময় গতিৰে গৈছে আগুৱাই যৌৱনৰ কুম দেহত পুৱাই কোন তুমি দেৱ কন্যা সুন্দৰী পিতা জ্ঞান নেত্ৰ খুলি চোৱা এটিবাৰ সন্মুখত সন্ধ্যা মই তনয়া তোমাৰ সন্ধ্যা আলোক ছায়াৰ সেই চন্দ্ৰময় মোহিনী পিতা নোহোৱা কন্যা তুমি এই অপকাৰ পিতৃৰ হৃদয়ত উঠিছে আজি প্ৰেমৰ জোৱাৰ আহাই সুন্দৰী কন্যা তোমাৰ প্ৰেমস্পৰ্শে চিপাল কৰক মোৰ এই শুষ্ক হৃদয় নকৰিবা পিতা তেনে বাক্য উচ্চাৰণ বেদৰ গৰ্হিত এইটো নীতিৰ বিৰোধ পিতা কন্যাৰ হোমে কৰি মধু আলিংগন নাহানিবা কলংক পিতা পিতৃৰ নামত বুজাবা আৰু মোক তুমি একো ভিতৰ বচন পিতা অন্তৰে বিচাৰে মাথো কেৱল তোমাকে আহা নাই পিতা সুন্দৰী নাই পিতা নাই মোক তোমাৰ প্ৰেম আলিংগন নাকামিবা কাক পিতা নাকামিবা কাক কৰিছো অনুৰোধ সন্মুখত কন্যা মই ৰাজ্য তুমি নকৰিবা তুমি বাপময় বচন উচ্চাৰণ সুন্দৰী প্ৰিয়া লজ্জিত সমাজ কাললৈ দুৰ্যোগ নাৰাখিবা তুমি মোক তোমাৰ প্ৰেম আলিংগন অগণতা প্ৰজাপতি মই বিধিশ্ব কৰিল দৰ্শন হেৰুৱাই হিতাহিত জ্ঞান নিজ কন্যাৰ দেহলৈ পাপভাৱে আপুনি কৰিছে দৰ্শন চোৱা হে জগতবাসী কেনে ঘৃণিত কাৰ্যত লিপ্ত হ'ল স্বয়ং প্ৰজাপতি ধিক্কাৰ তব চিতেন্দ্ৰীয় ব্ৰত কামনাৰে সিক্ত তুমি কন্যাৰ প্ৰতি কোন তই কিয় মোৰ সভা কাৰ্যতে ঘটাইছ বিঘিনি প্ৰজাপতি কৰিছা তুৰন্তে এই কন্যাৰ বাবে অন্য কাৰোৰে সাক্ষাৎ মই নকৰো কামনা প্ৰজাপতি দগ্ধ হৈ কামনাৰ তীব্ৰ দাবানলৈ ৰুদ্ৰকো চিনিবলৈ তুমি কৰিছ অস্বীকাৰ যোৱা সন্ধ্যা তুমি অদূৰত লোৱাগৈ আশ্ৰয় ভাল মহাদেৱ